আপোনালোকে চাই আছে আসাম লাৰ্ণাৰ ইউটিউব চেনেল। আজি আপোনালোকক দেখুৱাম যে আপোনালোকৰ মোবাইল দি ই শ্ৰম কাৰ্ডৰ PVC কাৰ্ডৰ বাবে অনলাইনত এপ্লাই কেনেকৈ কৰিব। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ দেখিব, তেন্তে আপোনালোকে সম্পূৰ্ণ ষ্টেপবোৰ শিকিব। আপোনালোকে ই শ্ৰম কাৰ্ডৰ অফিচিয়েল ৱেবছাইট যদি আপোনালোকৰ মোবাইলত খোলে, তেতিয়া ইয়াতে কিন্তু PVC কাৰ্ডৰ কাৰণে এপ্লাই কৰাৰ কোনো অপশ্যনে নাপাব। তো আপোনালোকে যদি PVC কাৰ্ডৰ বাবে এপ্লাই কৰিব বিচাৰে অনলাইনত এপ্লাই কৰিলে কিন্তু আপোনালোকৰ ঘৰতে PVC কাৰ্ডটো আহি যাব। তো কেনেকৈ আহি যাব আপোনালোকক শিকাই আছোঁ। তো ইয়াৰ কাৰণে আপোনালোকে ক্ৰম ব্ৰাউজাৰ অপেন কৰি সাৰ্চ বাৰত সাৰ্চ কৰিব মাই PVC ষ্ট'ৰ। তো ময়ো মোৰ ক্ৰম ব্ৰাউজাৰ অপেন কৰি সাৰ্চ বাৰত সাৰ্চ কৰি আছোঁ মাই PVC ষ্ট'ৰ। তো মাই PVC ষ্ট'ৰ লিখি সাৰ্চ কৰি দিম। সাৰ্চ কৰাৰ পিছত কিন্তু এনেকুৱা এটা ইণ্টাৰফেচ আহিব। অহাৰ পিছত প্ৰথমে দেখা পাব মাই PVC ষ্ট'ৰ অনলাইন ষ্ট'ৰ দোকান। তো মাই PVC ষ্ট'ৰ যে লিখা আছে ইয়াতে ক্লিক কৰিব আপোনালোকে সাধাৰণভাৱে। ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত আৰু এটা পেজ অপেন হ'ব এনেকুৱাকৈ। তো ইয়াতে দেখা পাব অল কেটেগৰিজৰ তলতে দেখা পাব হেল্থ ID কাৰ্ড আৰু ই শ্ৰম। তো ই শ্ৰম যে আছে এইটো অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ ইণ্টাৰফেচ আহিব। অহাৰ পিছত আপোনালোকে 2 নম্বৰত দেখা পাব ই শ্ৰম PVC কাৰ্ড। তো ই শ্ৰম PVC কাৰ্ড যে লিখা আছে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা আৰু এটা ইণ্টাৰফেচ আহিব। অহাৰ পিছত ইয়াতে আপোনালোকে প্ৰডাক্ট ডিটেইলছ যে লিখা আছে প্ৰডাক্ট ডিটেইলছটো পঢ়ি চাব। পঢ়ি চালে ইয়াতে আপোনালোকে এটা হোৱাটছআপ নাম্বাৰ দেখা পাব। আপোনালোকে আবেদন কৰাৰ পিছত এইটো হোৱাটছআপ নাম্বাৰত আপোনালোকৰ ই শ্ৰম কাৰ্ডৰ অৰিজিনেল PDF কপিটো কিন্তু এইটো নাম্বাৰত আপোনালোকে পঠাই দিব লাগিব। এইটো নাম্বাৰত পঠাই দিয়াৰ পিছতহে আপোনালোকে ই শ্ৰমৰ PVC কাৰ্ডটো পাই যাব। তাৰপিছত আপোনালোকে ছিলেক্ট এড্ৰেছত ক্লিক কৰিব। ছিলেক্ট এড্ৰেছত ক্লিক কৰি প্ৰথমে আপোনালোকৰ নাম, তাৰপিছত মোবাইল নাম্বাৰ, তাৰপিছত পিনক'ড, তাৰপিছত চিটি, তাৰপিছত আপোনালোকৰ ফুল এড্ৰেছটো দিয়াৰ পিছত আপোনালোকে তলত দেখা পাব কণ্টিনিউ লেখা আছে। তো কণ্টিনিউ অপশ্যনত কিন্তু আপোনালোকে ক্লিক কৰি তাৰ পৰৱৰ্তী কামখিনি শেষ কৰিব লাগিব। তো এতিয়া মই কণ্টিনিউত ক্লিক কৰি দিম। তো কণ্টিনিউ অপশ্যনত ক্লিক কৰাৰ পিছত আমালোকৰ সন্মুখত এনেকুৱা আৰু এটা ইণ্টাৰফেচ আহিব। ইয়াতে প্ৰথমে ফাদাৰ্ছ নেম, তাৰপৰে পিছত ভিলেজ নেম, তাৰপিছত পোষ্ট অফিচ, তাৰপিছত পুলিচ ষ্টেচন, তাৰপিছত ডিষ্ট্ৰিক্ট, তাৰপিছত অল্টাৰনেট নাম্বাৰ, ইমেইল, লেণ্ডমাৰ্ক, ষ্টেট। তো এইবোৰ ডিটেইলছ মই এটা এটাকৈ ফিল আপ কৰি ল'ম। ফিল আপ কৰাৰ পিছত তলত দেখা পাব কণ্টিনিউ অপশ্যন। তো কণ্টিনিউত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে পে'মেণ্ট কৰিব লাগিব 149। তো পে'মেণ্ট কৰাৰ বাবে আপোনালোকে পে' অপশ্যনত ক্লিক কৰি দিব। পে' অপশ্যনত ক্লিক কৰাৰ পিছত প্ৰচেছিং হ'ব আপোনালোকৰ মোবাইলত। পেজটো কিন্তু লোডিং হ'ব। লোডিং হোৱাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব। ইয়াতে দেখা পাব কাৰ্ড, নেট বেংকিং, UPI। আপোনালোকে 3টা মাধ্যমৰ ভিতৰত যিকোনো এটা মাধ্যমত কিন্তু আপোনালোকে পে'মেণ্ট কৰিব বিচাৰে। তো UPI অপশ্যনটো মই বেটাৰ বুলি ভাবোঁ। ইয়াতে ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব। তাৰপিছত আদাৰ UPI এপত ক্লিক কৰি পেটিএম, ভীম, তাৰপিছত গুগল পে' এইবোৰ চাব পাৰিব। তো যিকোনো এটা অপশ্যনত ক্লিক কৰি আপোনাৰ UPI IDটো দি ভেৰিফাই এণ্ড পে' যে লিখা আছে ইয়াতে ক্লিক কৰি আপোনালোকে পে'মেণ্টটো কৰি দিব। পে'মেণ্টটো কৰাৰ পিছত আপোনালোকক যে ক'লোঁ ডিছক্ৰিপশ্যনত থকা হোৱাটছআপ নাম্বাৰত আপোনালোকৰ ই শ্ৰমৰ অৰিজিনেল PDF কপিটো পঠাই দিব। পঠাই দিয়াৰ পিছত কিন্তু আপোনালোকৰ ই শ্ৰম কাৰ্ডৰ PVC কাৰ্ডটো তেওঁলোকে প্ৰিণ্ট কৰি আপোনাৰ দিয়া এড্ৰেছ মতে পঠিয়াই দিব। তো আজি ইমানলৈকে সামৰিলোঁ। ধন্যবাদ।